কিছুমানে এনেদৰে লতাই চতাইখিনি ভৰাই থওঁ বুলিলেও পাৰে, কিন্তু হ'লেও মানে সময়ত যিহেতু সময়ৰ কেতিয়াবা অভাৱ হৈ যায়, ছিঙি থ'লে ভাল আৰু বনাবলৈ সুবিধা হয় পটককৈ ধৰি। যেতিয়া এনেদৰে ৰখা হয় লতাই চতাই কিবা যেতিয়া এইটো নাৰিকল দেখিছে নহয়, যোৱাকালি আমাৰ ফ্ৰিজত ৰাখি থলোঁ। যোৱাকালি মানে কি হ'ল, খোৱা নহ'ল যিহেতু, একদিন হৈ গ'ল, মই আজিহে উলিয়াইছোঁ। আৰু আপোনালোকে একঘণ্টা বা দুঘণ্টা ৰাখিও বাকলি গুচাব পাৰিব ফ্ৰিজত। আৰু নেদেখিলেও হয়তো অনুমান কৰিব পাৰিছে মই কেনেদৰে গুচাইছোঁ। জোঙা চুৰি হ'লে বেছি ভাল, কিন্তু মোৰ ওচৰত আছে যদিও ভয়তে মই ভাগি যাব বুলি ব্যৱহাৰ কৰা নাই। আপোনালোকে যদি অলপ হাৰ্ড আছে তেতিয়াহ'লে ব্যৱহাৰ কৰিব পাৰিব, সেই চুৰিখনে একেবাৰে সহজ হয় উলিয়াবলৈ। মোৰ কমপ্লিট হৈ গ'ল নাৰিকল বাকলি গুচোৱা। আৰু আপোনালোকে যদি এই প্ৰচেছটো ব্যৱহাৰ কৰিব নিবিচাৰে তেতিয়াহ'লে অকণমান গেছত সেকিও আপোনালোকে এনেদৰে গুচাব পাৰিব। আপোনালোকে গেছটো অকণমান কমাই ল'ব, নহ'লে জ্বলি যোৱা চান্স থাকে। আৰু এটা মই প্ৰচেছ দেখাই আছোঁ, ভিডিঅ'টো চাই থাকিব আপোনালোকে। মই এখন কাটা চামুচেৰে কিনো কৰোঁ। আৰু আপোনালোকক একেলগে এটা টিপছ দেখাই দিম, টিপছ মানে কোনে জানে।
দেখাই দিছো, এয়া দেখিছেনে।